নমস্কার পোশাক ইউটিউব চেনেললৈ স্বাগতম জানাইছো পোশাকৰ ফলপা বিহু স্পেশাল অফাৰ আৰম্ভ হৈছে আজি আপোনালোকক দেখুৱাবলৈ লৈছো ষ্টেপল কটন হেণ্ডলুমৰ মেখেলা চাদৰ এখন চাদৰ হয় চাব পাৰিব গেৰো ডিজাইন হয় এই ডিজাইনটো আপোনাৰ মাজত থাকিব সুতা ফুলৰে কাম কৰা আছে ডাৰ্ক বেগুনীয়া কালৰত আছে চাব পাৰে এখন চাওক এখন আপোনাৰ চাদৰ হয় এই ডিজাইনটো আপোনাৰ মাজত থাকিব গেৰো ডিজাইন হয় বাকী গোটেই গাতে বুটাবোৰ সৰু সৰুকৈ আছে চাব পাৰে এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এখন চাদৰ হয় চাদৰখন চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ থাকিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন চাদৰ আহিব আপোনাৰ এইখন থাকিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হ'ব মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব এইখন মেখেলা থাকিব আৰু লগতে ব্লাউজ পিচটো দেখুৱাই দিছোঁ চাব পাৰিব ব্লাউজ পিচটো এইটো ব্লাউজৰ পিচ এইটো ব্লাউজ পিচ আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ ৰেডত আছে এইখন চাদৰ আহিব চাব পাৰিব গেৰো ডিজাইন হয় এই ডিজাইনটো আপোনাৰ মাজত থাকিব চাব পাৰে এই ডিজাইনটো আপোনাৰ মাজত থাকিব ডাঙৰকৈ আছে গেৰো ডিজাইনটো চাব পাৰে এইটো চাওক হোৱাইট সূতাৰে কাম কৰা হৈছে ৰেডৰ ওপৰত আছে খুবেই ধুনীয়া আৰু বাকী গোটেই গাটিৰ বুটাবোৰ সৰু সৰুকৈ আছে চাব পাৰে আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইখন চাদৰ হয় চাদৰখন চাব পাৰে চাদৰ মেখেলাবোৰ আহল বহল আছে পিন্ধিবলৈ সুবিধা হ'ব পিন্ধি ভাল পাব এইখন আপোনাৰ চাদৰ হয় চাদৰৰ কামটো চাব পাৰে এইখন চাদৰ থাকিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু ব্লাউজ পিচটো দেখুৱাই দিছোঁ চাব পাৰিব এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ ব্লাউজ পিচটোত আপোনাৰ পাৰি থাকিব এইটো ব্লাউজ পিচ হয় এই পাৰিটো ব্লাউজত আহিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ সূতা ফুলেৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ আহিব পাৰ্পল কালাৰত আছে এইখন চাওক সৰু সৰুকৈ গোটেই গাতে বুটাবোৰ আছে চাব পাৰে আৰু এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি হোৱাইট সূতাৰে কৰা হৈছে এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু ব্লাউজ পিচটো দেখুৱাই দিম চাব পাৰিব এইটো ব্লাউজৰ পিচ আছে ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ চাব পাৰিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি আৰু ব্লাউজত অকল পাৰি এটা থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ ৰেডত আছে আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে ফ'ল' কৰিব নাপাহৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইখন চাদৰ হৈ চাব পাৰে এইখন চাওক ৰেডৰ ওপৰত আছে এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন আপোনাৰ মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব মেখেলাবোৰ আহল বহল আছে পিন্ধিবলৈ সুবিধা হ'ব পিন্ধি ভাল পাব আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ ব্লাউজৰ পাৰিটো দিয়া হৈছে এইটো ব্লাউজ পিচ আহিব এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ ৰাণী পিংকত আছে হোৱাইট সূতাৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব বুটাবোৰ সৰু সৰুকৈ আছে গোটেই গাতে থাকিব আৰু ঘন ঘনকৈ আছে চাব পাৰে চাদৰৰ আচলটো আপোনাৰ কিং খাপত আছে চাব পাৰে এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ থাকিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু ব্লাউজ পিচটো আপোনাৰ কণ্ট্ৰাষ্টত আছে হোৱাইটত আহিব এইটো ব্লাউজৰ পিচ হয় এইটো পাৰি থাকিব আৰু এইটো ব্লাউজ পিচ হয় এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ গ্ৰে কালাৰত আছে হোৱাইট সূতাৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব গেৰো ডিজাইনত আছে আৰু যদি কাপোৰবিলাক আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে আমাৰ স্ক্ৰীনত হোৱাটছআপ নম্বৰ দুটা দিয়া হৈছে সেই নম্বৰ দুটাত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব বুকিং কৰা ফোন নম্বৰ দুটা মই জনাই দিছোঁ এটা নম্বৰ হৈছে আপোনাৰ 8403969782 আৰু এটা নম্বৰ হৈছে আপোনাৰ 9085077458 এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব চ' দেৰি নকৰি সোনকালে সোনকালে বুকিং কৰিব পাৰে কাৰণ কিয় অতি কম প্ৰাইজতে লাভ কৰি আছে
কিন্তু উইদাউট পেমেন্টত আপোনালোকৰ বুকিংটো কনফাৰ্ম নহ'ব পেমেন্ট কৰিলেহে বুকিংটো কনফাৰ্ম হ'ব আমি আমাৰ একাউণ্ট ডিটেইলছটো দি দিম তাতে পেমেন্ট কৰি ল'ব পাৰিব কাপোৰযোৰ এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ ৰেডত আছে চাব পাৰে এইখন আপোনাৰ চাদৰ হয় চাদৰ কামটো চাব পাৰিব এইখন চাদৰ হয় হোৱাইট সূতাৰে কাম কৰা হৈছে লগতে ব্লু সূতাৰেও কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব গেৰ ডিজাইন হয় গেৰ ডিজাইন থাকিব এই ডিজাইনটো আপোনাৰ মাজত আহিব চাব পাৰে এই ডিজাইনটো আপোনাৰ মাজত থাকিব বাকী গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে চাদৰৰ আচলটো চাব পাৰে হেভিকৈ কাম কৰা হৈছে এতিয়া আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইখন চাদৰ হয় চাদৰ কামটো চাব পাৰে এইখন চাওক এইখন চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু ব্লাউজ পিছত আপোনাৰ পাৰি এটা থাকিব এইটো ব্লাউজৰ পিছত এই পাৰিটো ব্লাউজত আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ ৰয়েল ব্লুত আছে হোৱাইট সূতাৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে গেৰৰ ডিজাইন হয় এই ডিজাইনটো আপোনাৰ মাজত থাকিব বাকী বুটাবোৰ ডাঙৰ ডাঙৰকৈ আছে গোটেই গাতেই থাকিব আপোনাৰ চাব পাৰে এইটো আপোনাৰ চাদৰৰ আচলটো থাকিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব চাদৰৰ মেখেলাবোৰ আহল বহল আছে পিন্ধিবলৈ সুবিধা হ'ব পিন্ধি ভাল পাব এইখন চাদৰ থাকিব আৰু এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন আপোনাৰ মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব এইখন মেখেলা হয় আৰু ব্লাউজ পিচটোত আপোনাৰ পাৰি এটা থাকিব এইটো ব্লাউজৰ পিছত এই পাৰিটো ব্লাউজত থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ ৰাণী পিংকত আছে আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক কথা এটা জনাই দিব বিচাৰিছোঁ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে আমাৰ ৰাতিপুৱা 10টাৰ পৰা ৰাতি 8:30 বজালৈ খোলা থাকে ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দোকানখন আপোনালোকে 7 দিনে খোলা পাব আপোনালোকে আমাৰ দোকানত আহি কেনে আমাৰ কালেকশ্যনবোৰ চাব পাৰে খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইচতে ল'ব পাৰিব আমাৰ যিহেতু নিজৰ মেনুফেকচাৰ হ'লচেল হয় তো সেইবাবে আপোনালোকে কাপোৰবোৰ অতি কম প্ৰাইচতে ল'ব পাৰিব এইখন আপোনাৰ চাদৰ থাকিব আৰু এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু ব্লাউজ পিছত আপোনাৰ পাৰি এটা থাকিব এইটো ব্লাউজৰ পিছত এই পাৰিটো ব্লাউজত আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ ৰয়েল ব্লুত আছে ইয়াৰ ডিজাইনটো অলপ বেলেগ আহিব চাব পাৰে এইখন চাদৰ হয় চাব পাৰে গেৰৰ ডিজাইন হয় এই ডিজাইনটো আপোনাৰ মাজত থাকিব বাকী বুটাবোৰ সৰু সৰুকৈ আছে গোটেই গাতেই থাকিব আৰু এইটো আপোনাৰ চাদৰৰ আচলটোও আহিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইখন চাদৰ হয় চাদৰখন চাব পাৰে এইখন চাওক এইখন চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা ৰয়েল ব্লু কালাৰত আছে এইখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু এইটো ব্লাউজত পাৰি এটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দি আছোঁ পোশাক GNB ৰোড গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ আৰু গুৱাহাটীতে আমাৰ আৰু এঠাইত ব্ৰাঞ্চ আছে তাৰ এড্ৰেছটো কৈ দি আছোঁ ফেঞ্চি বজাৰত আছে SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে তাতেও আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰে খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইচতে ল'ব পাৰিব কাৰণ কিয় আমাৰ নিজৰ মেনুফেকচাৰ হ'লচেল হয় তো সেইবাবে আপোনালোকে কাপোৰবোৰ অতি কম প্ৰাইচতে ল'ব পাৰিব আৰু লগতে তাৰে ফোন নম্বৰটোও জনাই দিছোঁ 7099399008 এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে তাৰে এড্ৰেছটো ল'বলৈ সুবিধা হ'ব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ ৰয়েল ব্লুত আছে সূতা ফুলেৰে কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে গেৰৰ ডিজাইন আহিব এই ডিজাইনটো আপোনাৰ মাজত থাকিব চাব পাৰে এই ডিজাইনটো আপোনাৰ মাজত থাকিব বাকী বুটাবোৰ গোটেই গাতে সৰু সৰুকৈ আছে চাব পাৰে আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে মেখেলাবোৰ আহল বহল আছে পিন্ধিবলৈ সুবিধা হ'ব পিন্ধি ভাল পাব এইখন মেখেলা হয় আৰু ব্লাউজ পিচটোত আপোনাৰ পাৰি এটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ পিকক ব্লু কালাৰত আছে এইখন চাদৰ হয় চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব গেৰৰ ডিজাইন হয় এই ডিজাইনটো মাজত থাকিব বাকী গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ থাকিব আৰু এইটো আপোনাৰ চাদৰৰ আচলটো হয় এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে চাদৰ মেখেলাবোৰ আহল বহল হয় এইখন চাদৰ থাকিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয়
মেখেলার কামটো আপোনাৰ ইমানটো থাকিব এখন মেখেলা আহিব আৰু এবোৰ আহিব আপোনাৰ সাদৰ সাইড পাৰি আৰু ব্লাউজত অকল পাৰি এটা থাকিব এই কাপোৰযোৰ লব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ ৰেডত আছে হোৱাইট সূতাৰে কাম কৰা হৈছে এখন সাদৰ হয় চাব পাৰে এখন সব বুটাবোৰ সৰু সৰুকৈ আছে গোটেই গাতে থাকিব সাদৰ আচলটো আপোনাৰ কিং খাপত আছে এইটো সাদৰ আচল থাকিব এইবোৰ আহিব আপোনাৰ সাদৰ সাইড পাৰি এখন সাদৰ হয় সাদৰ কামটো চাব পাৰে এখন সব এখন আপোনাৰ সাদৰ থাকিব আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা হয় আৰু ব্লাউজ পিচটো আপোনাৰ কণ্ট্ৰাষ্টত থাকিব হোৱাইটত থাকিব হোৱাইটত থাকিব আৰু পাৰি এটা থাকিব এইটো ব্লাউজৰ পিচ হয় এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ ব্লেকত আছে আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে যেনেকুৱা ধৰক চাদৰৰ ছাইড পাতি দহি বটা মেখেলাত ফলচ লগোৱা গোটেই কামখিনি আমাৰ ইয়াতে কৰা হয় খালি চাৰ্জটো এক্সট্ৰা হয় যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আমি কাপোৰযোৰ ৰেডি কৰি দিম আপোনালোকে অনলাইন যোগেদি ল'ব পাৰিব আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰটো স্ক্ৰীণত দিয়াই হৈছে সেই নম্বৰটোত কণ্টেক্ট কৰিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু আমাৰ পৰা হ'লচেল প্ৰাইজত ল'ব পাৰিব গুৱাহাটী ক্লাব আমবাৰী আৰু ফেঞ্চি বজাৰ দুই ঠাইৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব এইখন মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু ব্লাউজ পিচত আপোনাৰ পাৰি এটা আহিব এইটো ব্লাউজ পিচ হয় এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1400 টকাত 1400ত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ